स्वागतम जानाइछो मैजिक मोमेंट विद विक्रम सीजन 3 लय आजि एटा बिखे खण्ड आपनालोगर आगले आमी आग्रह बिचारिछो अहाकाली जन्माष्टमी जन्माष्टमी की आयोजन ताके लय आपनालोगक एबार आग्रह बिचारिछो ए बिखे खण्डति आपनालोगे गम पाइसे इयाते जन्माष्टमी प्रस्तुति चलि आछे आमी बर्तमान आहि उपस्थित होइछो इस्कन गुवाहाटीत स्थित इस्कनर ठाइत आरो आपनालोगे देखिसे बर्तमान तुर्सी आरती चलि आछे आरो खन्ते समय पिछत मैं एफाले देखुवाब बिचारिछो एफाले खन्ते समय पिछत इयाते दर्शन हब आरो दर्शनर बाबे मुकुलि करि दिया हब इयाते आरती हब सन्ध्या आरती किन्तु सन्ध्या आरतिर आगत बर्तमान चलि आछे तुलसी आरती किस दृश्यांश आपनलोग देखा विचारिछो एया तुलसी आरती सन्ध्या आरतिर आगत एक उखल माखल परिवेश आरो ए उखल माखल परिवेशर माजत सकलो भक्तय कृष्णर नाम कृष्ण ध्वनिरे मुखरित हो परिछे ए सन्ध्याति आशा करिछो आजि ए विशेष खण्डति चाय आपनलोगे निश्चय भाल पाब तुलसी आरती अलप चाइल जन्माष्टमी आगत जन्माष्टमी प्राक्षणत एनेकुवा धरणर धुनिया परिवेश एटा होइ परिछे आरु कत कि व्यवस्था चलि आछे कत कि कार्यसूची चलि आछे आपनालोक ताले लै जाव बिचारिछो जन्माष्टमी आगत आग मुहूर्त एनेकुवा उखल माखल होइ आछे इस्कनर ए जी कार्यालय आसे आपनालोगे निश्चय देखिसे ए गुटे टेबुल खनत निमंत्रणी चिठीरे भर्ती काक निमंत्रणी जाब कोत जाब किमान खन निमंत्रणी जाब सकलोबुर आपनालोगे देखिसे हाजु होइ आछे आरो सकलोए एनेके निमंत्रणी সকলকে দিবলে সাজু হৈ গৈছে আৰু এনেকে দিন রাত কাম চলিছে ইয়াতে জন্মাষ্টমীৰ আগত যাতে জন্মাষ্টমী মহোৎসৱ সকলোৱে যাতে অংশগ্ৰহণ কৰে আৰু ইয়াৰ যি তত্ত্বকথা ইয়াৰ যি ভিতৰত লুকাই ৰখা যিখিনি কথা আছে সকলোৱে যাতে ইয়াৰে অমৃত পাব পাৰে তাৰে মই ইয়াৰে যি বিষয়ববি আছে তেওঁলোকৰ পৰা অলপ মই জানিব বিচাৰিছোঁ কেনেকুৱা ইয়াৰে প্ৰস্তুতি কেনেকুৱা চলিছে সকলোৰে নিমন্ত্ৰণী চিঠি মই দেখিছোঁ ইয়াতে সাজু হৈ আছে কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলিছে প্ৰস্তুতি মানে আমাৰ যিসকল আজীৱন সদস্য আছে তো নৰ্মেলি আমি তেওঁলোকলৈ পাৰ্চনেলি তেওঁলোকৰ নামত চিঠি পঠাওঁ তো আমাৰ গোটেই অসমত 3500মান আজীৱন সদস্য আছে তো এতিয়া আমি তেওঁলোকৰ কাৰণে চিঠি ৰেডি কৰি আছোঁ তাৰে প্ৰায় 1500মানে গুৱাহাটীত আছে তেওঁলোকলৈও চিঠি যাব আৰু তাৰ বাহিৰেও আমাৰ যিসকল ওচৰ চুবুৰীয়া আছে বা আমাৰ ৱেল উইচাৰ্ছ আছে তো আমি সকলোকে পাৰ্চনেলি ইনভাইটেশ্যন দিওঁ তো আমি তাৰ কাৰণে চিঠিবিলাক ৰেডি কৰি আছোঁ আপোনালোকে নিশ্চয় দেখিছে সকলোবোৰ চিঠি ৰেডি কৰিছে জন্মাষ্টমী একেবাৰে ওচৰত আহিছে মই আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ জন্মাষ্টমী একেবাৰে দুৱাৰ দলিত কেনেকুৱা লাগিছে আপোনাৰ আমাৰতো সব বছৰে যেতিয়া জন্মাষ্টমী ওচৰত আহি পায় সকলোৰে আমাৰ সব ভক্তৰ মনতে আনন্দ ফুলি উঠে তাৰপিছত আমি ভাল পাওঁ জন্মাষ্টমী আগতে কিবা ভগৱানৰ কাৰণে কিবা ছাৰ্ভিচ দি ভগৱানৰ কাৰণে সেৱা কৰি বা মানুহক ইনভাইট কৰি আপোনালোকে নিশ্চয় গম পাইছে যে মানৱ সেৱাটোও এওঁলোকে এক ভগৱানৰ যি কৰিবলগীয়া কাম বা ছাৰ্ভিচ হৈছে সেই হিচাপে ধৰে আপোনালোকে নিশ্চয় কৰি থাকক আমি আনবোৰ যি প্ৰিপেৰেশ্যন চলি আছে তালৈ যাব বিচাৰিছোঁ এয়া আপোনালোকে দেখিছে বৰ্তমান আৰম্ভ হৈ গৈছে সন্ধিয়া আৰতি আৰু এই সন্ধিয়া আৰতিৰ বাবে সকলোবোৰ ভক্তই হাত মেলি আহ্বান কৰিছে কৃষ্ণক আপোনালোকক দেখুৱাব বিচাৰিছোঁ সন্ধিয়াৰ আৰতি Oh,
আছে মোর পাঁচফালে আরতিত সকল ভক্ত মগ্ন হয়ে নাচি আছে সকলবর যেন কৃষ্ণর লগত একাত্ম হবলে কৃষ্ণ কনসিয়াসর লগত একাত্ম হবলে তেওলোকে যেন এক মানব করেছে তেওলোকে সকলে যেন প্রচেষ্টা করেছে আর অহাকালি জন্মাষ্টমীর বাবে ইয়ারে আপনাদের নিশ্চয় দেখিছে সকলবর উখল মাখল পরিবেশ এক উখল মাখল পরিবেশ সকলবর গাইছে সকলে নাচিছে আর এনেকা দৃশ্য আপনাদের দেখাব বিচারিছো কীর্তন চলি লাগবে কিন্তু সময় হয়েছে যাদু চা যাদু এটি চাই লাদু চার সময় হয়েছে আর যাদুর বাবে আজি আমার লগত দুইগারীকর যাদুশিল্পী আছে মেজিশিয়ান কাব্য আর আমার লগত আছে মেজিশিয়ান তন্ময় কিন্তু তন্ময় যাদু চাম তার আগতে কাব্যর যাদু চাই লোলে বিচারিছো কাব্য ঘর আজি কি প্রস্তুতি চলছে সকলপিনে জন্মাষ্টমীর উখল মাখল ঘর কেনকা প্রস্তুতি ঘরত মাই কি কয় লাড়ু বনাইছে পিঠা বনাইছে পায়ক বনাইছে ভোগ বনাইছে পায়ক বনাইছে মানে আয়োজন পুরা দমে চলিছে আজি কি জাদু দেখুয়াবা আজি মানে খালি প্রেমর জাদু দেখাম খালি প্রেমর ওকে এটা আপনি আপনাদের দেখা পাইছে মূল এখন পুরা খালি প্রেম এখন আছে ইয়ার একটু আঁকা চাকা নাই এটা জন্মাষ্টমীর আগ মুহূর্ত এখন প্রেম খালি থাকলে বহুত বেয়া দেখা হয় আহক চাও মানে জাদুতে কি করল সচাকে জন্মাষ্টমীর সময় প্রেম খালি থাকলে একেবারে বেয়া লাগে চাওয়া হক এই জাদুটো সম্পূর্ণরূপে খালি প্রেম সম্পূর্ণরূপে খালি প্রেম আর এই খালি প্রেমত মেজিশিয়ান মেজিশিয়ান কাব্যই নিজের জাদু চলাই আছে আর নিজের জাদুরে কি করে চাও জন্মাষ্টমীর সময় জন্মাষ্টমীর নাম চলি আছে ও মাই গড ও মাই গড আর ডাঙর হাত চাপড়ি নিশ্চয় হব লাগে আমি নিশ্চয় দেখিছো জন্মাষ্টমীর সময় ইস্কন মন্দিরের ভিতর এই সঙ্গীত এই নাম কীর্তন ধরে থাকার সময় যেটা এনেকে যাদুর মাজেরে এই যাদুর মাজেরে যেটা কৃষ্ণর আবির্ভাব হয় জন্মাষ্টমীর দিন আর তাতকে ডাঙর যাদু কি হব জন্মাষ্টমী কেইটিমান মুহূর্তর পিছত এই জন্মাষ্টমীর বাবে উখল মাখল হয়ে পড়ছে ইয়ার পরিবেশ যখন ভক্ত আছে উৎসাহ আমি নিশ্চয় দেখিছো আর এই ভক্তর উৎসাহের মাজত আজি আপনার লো চাহ হোক এই কীর্তনের মাজলে লো যাব বিচারিছো সকলে কেনেকে আনন্দত নাচিছে আনন্দত মতলিয়া হয়ে নাচিছে তাকে দেখাব বিচারিছো আও শুনি লম কীর্তন এইবার বর্তমান আমি গুহাটির ইস্কনের সভাপতি তখেতর জানিব বিচাৰিছো বহু পরিক্রমা তখেতে করেছে পৃথিবীর বিভিন্ন ঠাইত লন্ডনেরপরা ভারতলৈ আর বর্তমান আপনি কেনেকে জড়িত হল কেনেকা এই যাত্রা কি এই যাত্রা তার বিষয়ে অল্প আমাক জানাব বিশেষ মই প্রথমে ইউকের আসলো মই ইয়ারপরা 1969 ইউকের গেছি পড়বলে 10 বছর বয়স আসলে তাতে মই ইনভলভ হলো ইস্কন মই বিচাৰিছিলো হ্যাপিনেস মই হ্যাপিনেস হব মই প্লেনও চলাইছিল মাউন্টেনিং করেছিল সুইমিং করেছিল বহুত কিবি করেছিল বাট মানে দেখছি হ্যাপিনেসটো অনুভব না থাকে তাৰপিছত মই কেনে হ্যাপিনেস পাম মই বাইবেল পড়িল কোরআন পড়িল তাৰপিছত ভগবত গীতা পড়ার পিছন মই দেখিল যে হ্যাপিনেসটো আছেতো এই হ্যাপিনেসটো মই যি বস্তু বিচাৰি আছো এইটোত নাই বেলেগ বস্তুত আছে কারণ এইবিলাক বস্তু সব খন্তকীয়া আর হ্যাপিনেস বিচার পার্মানেন্ট সো দেখছো কি আমার স্পিরিট যোনটো পার্মানেন্ট তার আমি জড়িত হলে এটা হ্যাপিনেসটো পার্মানেন্ট হব সো মই গীতাখন পড়ি পেলাম খুব ভাল লাগিলে সো মই ভাবিছো ইমান যে পড়ি ভাল লাগিছে তো মই গীতাখন পড়ি পেলাই সেই ধরনের জীবনটো পালন করো আর ভাল লাগিব আর দেখিল যে বহুত হিন্দু অনুষ্ঠান আছে সনাতন ধর্ম পিছে প্রচার করে বা পালন নকরে তেনেকে
মই এই কথাটোৱে প্ৰশ্নটোৱে সুধিব বিচাৰিছোঁ। বহুতে গীতাখন পূজা কৰে, ৰঙা কাপোৰেৰে মেৰিয়াই থোৱা, সদায় ৰাতিপুৱা আবেলি ধূপ দেখুৱাই তেওঁলোকে পূজা কৰে। গীতাখন পূজা কৰা বস্তু নে পঢ়া বস্তু? গীতাখন হৈছে আমাৰ জীৱনত এপ্লাই কৰা বস্তু। অকল পূজাকো ৰাখি থোৱা নহয়, পূজাটো কৰা মানে আমি সন্মান দিছোঁ। কাৰোবাক সন্মান কৰিলে তাৰ যি জ্ঞান আছে সেই জ্ঞানটো আমি নিজে পালন কৰিব লাগে। সেইটো সেইকাৰণে মই দেখিলোঁ ইস্কনত যোনটো প্ৰচাৰ কৰে সেইটো বস্তু পালনো কৰে। বাকী অনুষ্ঠানবিলাক আমি যেতিয়া মঠ মন্দিৰ যাওঁ তেতিয়া ক'ব ইয়াত পূজা কৰা, এইটো ইয়াত 10 টকা এটা দিয়া, এইটো কৰা, পিছত ইস্কন সেইটো নহয়। ইস্কনত কয় যে আমাক জ্ঞান এটা দিয়ে, নলেজ দিয়ে, আমাৰ জীৱনৰ লক্ষ্য কি, আমি কিয় জন্ম লৈছোঁ, আমি জন্ম হৈ পেলাই কি কৰিব লাগে, সেইবিলাক কথা কয়। সেইটো কথাকে মোৰ অলপ ভাল লাগিলে এইটো জানি পেলাই। তুমি দেখি জীৱনৰ এটা মই উদ্দেশ্যটো পালোঁ গীতাখন পঢ়ি পেলাই। ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আপোনাক। আপোনালোকে নিশ্চয় গম পালে যে কেৱল গীতাখন আপোনালোকে পূজা কৰা বস্তু নহয়, এই গীতাখনত যি কথা আছে, যি তত্ত্ব আছে, সেইবোৰ উলিয়াই আমাৰ জীৱনত আমি সেইবোৰৰ পালন কৰাহে আমাৰ লক্ষ্য হ'ব লাগে। তেতিয়াহে গীতাৰ হয়তো আমি সঁচা অৰ্থত আমি সন্মান দিয়া বুলি আমি নিজকে ক'ব পাৰিম। আমি এই যি জন্মাষ্টমীৰ এই প্ৰাক মুহূৰ্তত আৰু ক'ত কি হৈ আছে ইস্কন মন্দিৰৰ আমি বিভিন্ন ঠাইত আপোনালোকক লৈ যাব বিচাৰিছোঁ। নিশ্চয় দেখিছে ভক্তসকলৰ এই যি সোঁত, এতিয়া বৰ্তমান জোলন চলি আছে আৰু জোলনৰ বাবে প্ৰত্যেকগৰাকী ভক্তই ইয়াতে সাজু হৈছে। তেওঁ যাতে এবাৰ হ'লেও তেওঁলোকৰ যি ইস্কনত আছে তেওঁক যাতে জোলাব পাৰে। এতিয়া জোলন পৰ্ব চলি আছে, আপোনালোকক জোলন পৰ্ব দেখুৱাব বিচাৰিছোঁ। জোলন আপোনালোকে নিশ্চয় দেখিছে মোৰ পাছফালে জোলন হৈ আছে আৰু ইয়াতে ভজন তেওঁলোকে কীৰ্তন কৰি আছে, ভজন কৰি আছে। আমি আপোনালোকক ভজন শুনাব বিচাৰিছোঁ। যাদুৰ সময় হৈছে আৰু এই বিশেষ যাদুটোৰ বাবে মোৰ লগত আছে 1 গিলাচ গাখীৰ। আপোনালোকে নিশ্চয় জানে মাখুন চোৰ বুলি কওঁ আমি কানায়াক, আৰু জন্মাষ্টমীৰ দিনা বিশেষ গাখীৰৰ যাদু এটা দেখুৱাব বিচাৰিছোঁ। মোৰ লগত 1 গিলাচ যাদু আছে আৰু গাখীৰ তেখেতে খায় নে নাখায় তাকে দেখুৱাব বিচাৰিছোঁ। সঁচাকৈ মাখন খুব তেখেতৰ পচন্দ, প্ৰিয় হয়নে নহয় তাকে দেখুৱাব বিচাৰিছোঁ 1 গিলাচ গাখীৰৰ এই বিশেষ যাদুটো। যাদুটো চাই নিশ্চয় ভাল পাইছে। আপোনালোকৰ আগলৈ এনেকুৱা যাদু আমি আনি ৰাখিম যাতে আপোনালোকৰ জীৱনত সুখ সমৃদ্ধি লৈ আহে আৰু সকলো দুখ যাতে আঁতৰায় তাৰে কামনা কৰিলোঁ। আপোনালোকৰ জীৱনটো যেন
সুখেৰে ভৰি পৰক, মঙ্গলময় হওক, এই কামনাৰে আপোনালোকৰ মাজৰ পৰা বিদায় ল'ব বিচাৰিছোঁ।